থকাকৈ এটা ড্ৰিংক লৈ আহিছোঁ, চকলেট মিল্ক শ্বেক। তাৰ কাৰণে মই লৈছোঁ একাপ ডাঙৰ কাপেৰে গাখীৰ লৈছোঁ, বাৰ্বন বিস্কুট লৈছোঁ, ছটা লৈছোঁ। আপোনালোকে যিকোনো ব্ৰেণ্ডৰ বাৰ্বন বিস্কুট ইউজ কৰিব পাৰে। ডেইৰী মিল্ক চকলেট লৈছোঁ 9 পিচ লৈছোঁ, চকলেট চিৰাপ লৈছোঁ আৰু আইচ কিউব লৈছোঁ। আইচ কিউব 7-8 পিচমান লৈছোঁ। আপোনালোকে নিজে যিমান ঠাণ্ডা বিচাৰে সেইটো অনুপাতে ল'ব। আৰু চেনী যদি এক্সট্ৰাকৈ ইউজ কৰিব বিচাৰে আপোনালোকে ইউজ কৰিব পাৰে। তেন্তে ব'লক ৰেচিপিটো আৰম্ভ কৰোঁ। প্ৰথমে আমি বিস্কুটখিনি গুড়ি কৰি ল'ম। তাৰ কাৰণে আমি বিস্কুটৰ মাজৰ ক্ৰীমখিনি আঁতৰাই ল'ম। এই ক্ৰীমখিনিও আমি ব্যৱহাৰ কৰিম যেতিয়া শ্বেকটো বনাম, তেতিয়া আমি লগত দি দিম। এতিয়া এইখিনি আমি মিক্সাৰত গুড়ি কৰি ল'ম। এইখিনি গুড়ি কৰা হৈ গ'ল। এতিয়া আমি শ্বেকটোৰ কাৰণে বস্তুবিলাক দি যাম। এতিয়া প্ৰথমতে আমি গাখীৰ গিলাচ দি লৈছোঁ। গাখীৰ গিলাচত অকণো পানী মিক্স নকৰিব। তাৰপাছত আমি যিখিনি বিস্কুটৰ গুড়ি কৰিছিলোঁ বিস্কুটৰ গুড়িখিনি দিম। বিস্কুটৰ গুড়ি অলপমান থৈ দিব, পিছত গাৰ্নিছ কৰিবলৈ দৰকাৰ হ'ব। তাৰপিছত আমি চকলেটৰ পিচকেইটা দি দিম। চকলেটৰ পিচকেইটা আপোনালোকে আগতীয়াকৈ গলাই থ'ব, তেতিয়া সোনকালে ব্লেণ্ড হৈ যায়। এতিয়া বিস্কুটৰ পৰা মাজৰ পৰা এৰুৱাই থোৱা যিখিনি ক্ৰীম আছিলে সেই ক্ৰীমখিনি দি দিম। কালাৰটো আহিবৰ কাৰণে অলপমান চকলেট চিৰাপ দি দিছোঁ। আইচ কিউবছকেইডোখৰ দি দিছোঁ। এতিয়া আমি গোটেইখিনি মিক্সাৰত ব্লেণ্ড কৰি লওঁ। গোটেই ইনগ্ৰিডিয়েণ্টছখিনি ভালদৰে ব্লেণ্ড কৰি ল'লোঁ। বহুত ধুনীয়া ডাঠ আৰু ফোম আহি গৈছে। এতিয়া আমি গাৰ্নিছ কৰি লওঁ। গ্লাছটো চাৰিওফালে এনেকৈ দি ল'ব চকলেট চিৰাপটো। চকলেট চিৰাপ দি ভালদৰে গ্লাছটো চাৰিওফালে লগাই ল'লোঁ। এতিয়া আমি শ্বেকখিনি ইয়াত বাকি দিম। চকলেট মিল্ক শ্বেকখিনি বাকি ল'লোঁ। কি ধুনীয়া ফোম আহি গৈছে। এতিয়া আমি গাৰ্নিছ কৰি ল'ম ওপৰত। যিখিনি থাকি যোৱা বিস্কুটৰ গুড়ি আছিলে বিস্কুটৰ গুড়ি অলপ দি ল'ম। আমাৰ চকলেট মিল্ক শ্বেক ৰেডি হৈ গ'ল খাব পৰাকৈ। আজিৰ ৰেচিপিটো যদি চাই ভাল পালে তেন্তে লাইক কৰি দিব আৰু আমাক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব কেনেকুৱা পালে ৰেচিপিটো। লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল বাটনটো প্ৰেছ কৰি দিব যাতে আহিবলগীয়া সকলো ভিডিঅ' নটিফিকেশ্যন আগতেই পাই যায়। তেন্তে আজিলৈ আহিছোঁ, আকৌ লগ পাম আমাৰ নেক্সট ভিডিঅ'ত।